Hello friends, good morning সকলোকে আজি দুখন দলংৰ ওপৰৰ পৰা ভিডিওটো আৰম্ভ কৰিছো আৰু আজি মই গৈ আছো বয়লাৰ বিচাৰি ও এফালে আমাৰ বৰ্থডে বয় ও হেল্লো এক মিনিট হেপি বৰ্থডে কি হৈছে বুকা গুটে বুকা ওই অৱস্থা নাই বয়লাৰ বিচাৰি বিচাৰি হাইৰাং হৈ গৈছো আৰু অৱশেষত আহি আহি বজাৰৰ শাস্তি স্কুলৰ পৰা অকণমান ভিতৰলৈ সোমাই গ'লে মাত শুনিছে কি বেবি এইবিলাক ঢেৰ আছে ইয়াতে দেখুৱাই দিছোঁ মই আপোনালোকক আৰু ফাইনেলি পাইছোহি কিমান ডাঙৰ কি কথা ভিতৰত সোমাই চাই আছো ফাৰ্মখন এইখনেই নে কিন্তু গৃহস্থবিলাক ক'ত আছে বা হা লম্বা লম্বা মেকুৰি দেই অ' গৃহস্থ আছানে কাৰ মাত বোল নাই দেখোন টেষ্টি টেষ্টি বস্তু কেইটামান আছে বাৰু এইফালেও এইফালেও খালি সেইটা ডাঙৰ হ'ব লাগিব ব্ৰইলাৰ লোৱা হৈ গৈছে আমি ফাৰ্মখনত নল'লোঁ আহি পিনি বজাৰৰ মাজতে ল'লোঁ সেই একেজন মানুহৰে আপোনালোকে যদি ল'ব বিচাৰে আহিব ইয়াতে মই মানুহজনৰ ভিডিঅ' দেখুৱাই দিছোঁ তাতে অকণমান কমত পাব যদি ল'ব বিচাৰে ল'ব পাৰে জীৱ হত্যা মহাপাপ একদম আগৰ পৰা সেইটো সকলোৱে জানে চাগে আৰু সেইবাবে মই জীৱ চীৱবিলাক মৰা মৰি এইবিলাক খেল নাই পাখি চাকি গুচোৱা খেল নাই কিন্তু এটা কথা বনাই দিলে কিন্তু খোৱাত ৰেডি আছোঁ হা এতিয়ালৈকে খাই আছোঁ হয়তো কেতিয়াবা যদি এৰিবলগীয়া হয় নাজানো চ' আপোনালোকেও খাই থাকক যদি মনটোৱে নকয় তেতিয়াহে নাখাব ইয়াৰ পৰাই আমাৰ দলহাটৰ মাংস বজাৰ ষ্টাৰ্ট হয় এইফালতে একদম ইয়াতে গাহৰি কাটিব আৰু এইফালে আগলৈ দেখিছে আপোনালোকে এইটো আমাৰ গগৈ দা আহি আছে মানে যাৰ বাৰ্থডে পুলিচ মানুহ আৰু হা তাৰ সেই তাতে মাছ পাব আৰু ইফালে গৈ থাকিলে চব্জি তব্জি কিবাকিবি ঢেৰ পাব থুলুক থালাককৈ আহি আছে আৰু মানুহটো থুলুক থালাককৈ আৰু এইটো কি আনিলা বঢ়িয়া অ' এইখিনিতে আপোনালোকক বহুত বহুত ধন্যবাদ দিছোঁ কাৰণটো হ'ল যে কি আপোনালোকে ইমান মৰম দিছে যাৰ কাৰণে মোৰ আজি 20,000 ছাবস্ক্ৰাইবাৰ্ছ কমপ্লিট হৈছে মানে এটা ডাঙৰ পৰিয়াল হৈ গৈছে মোৰ কাৰণে আৰু মেইন চেনেলটোতো আপোনালোকে মৰম দি আছে কচুকুটি প্ৰেংষ্টাৰ ইউটিউব চেনেলটোত তাৰ বাবে অশেষ ধন্যবাদ আৰু এইটো চেনেলটো আগলৈও মৰম দি যাব আপোনালোকৰ বাবে বঢ়িয়া বঢ়িয়া জেগা ঘূৰিবলৈ চেষ্টা কৰিম দেখুৱাবৰ কাৰণে আৰু মই নিজেও উপভোগ কৰিম আৰু বৰ্তমান এই পৰিৱেশটো উপভোগ কৰক দোলহাট বজাৰৰ পৰা আমাৰ ঘৰৰ ফালে আহোঁতে এইটো ৰাস্তা পায় কিমান ধুনীয়া লাগিছে আপোনালোকে চাওক না একদম চুনচান এলেকা এইডোখৰ বঢ়িয়া লাগে সঁচাকৈ আৰু আহি পাওঁতে পাওঁতে সন্ধিয়া হৈ গ'লগৈ সিহঁতি বনোৱা মেলোৱা ব্যৱস্থা কৰি আছে সেইফালে চাকি বন্তি ধূপ ধূনা কিবাকিবি এইবিলাক লগাইছে গগৈ দাহঁত মানে উপাধিটো শুনি গম পাইছে চাগে আৰু আহোম মানুহ আৰু আহোম মানুহৰ নিয়মতেই আজি জন্মদিনটো উদযাপন কৰা হৈছে চবকে এবাৰ দেখাই দিছোঁ এয়া গগৈ দাৰ ফ্ৰেণ্ড নামটো কৈ দিবা বিশ্বজিৎ বহুতৰ চিনাকি নাম এইফালে আছে অমৰ জ্যোতি অসম পুলিচত হা নিযুক্তি হ'বলৈ গৈ আছে আৰু এইফালে আছে আমাৰ ককাইদেউ আৰু এইফালে আছে আমাৰ অকণমানি ছোৱালী চাওঁ এইফালে চাওঁ লখিমপুৰৰ মানে আমাৰ গগৈ দাৰ ভাগৰ ভাগিন মোৰো ভাগিনে হয় সিহঁতি মোৰ ভিডিঅ' চাবলৈ বহুত বেছি ভাল পায় সঁচানে মিছা সিহঁতক ডাইৰেক্ট সুধিছোঁ সঁচানে মিছা কিমান চোৱা লাষ্ট কোনটো ভিডিঅ' আপলোড কৰিছোঁ বাৰ্থডে মেইন আৰু যদি আপোনালোকেও চোৱা নাই চাই ল'ব বাৰ্থডে ভিডিঅ'টো বহুত বেছি ভাল হৈছে বুলি ভাবিছোঁ আৰু আজিও বাৰ্থডে ডে আছোঁ মামাক বাৰ্থডেটো ভিডিঅ' জৰিয়তে ইউজ কৰি দিয়া অ' বহুদিনৰ মূৰত একদম ভাল লগা বস্তু এটা পাই গ'লো হ'ল ভাত পিঠা এইটো এনেও ভাত পিঠা আজি বাৰ্থডে বুলি চলি যাব আৰু ইহঁতৰ মই কৈছিলোঁ যে আহোম মানুহৰ সাজটো মেইন আৰু ইয়াতে সাজ খোৱাৰ ব্যৱস্থা কৰিছে আপোনালোকক হয়তো মই অলপ পিছতে দেখুৱাই আছোঁ কিন্তু কথাটো হ'ল যে কি মই নিজে নাখাওঁ আৰু আপোনালোকে যদি খাই ভাল পায় কমেণ্ট এটা কৰি দিব আৰু এইফালে আমাৰ বাৰ্থডে বয় খাম খাম বুলি বহি আছে হয়নে খাবা দেই মইনা ভালকৈ খাবা হা মিলাই দিব দিয়া আঁঠুৱা নিদিবা অঁ হাঁহি থাকা অকণমান ফটো কৰি মাৰি দিম ধুনীয়াকৈ ৰৈ থাকা এয়া জন্ম হৈছে আৰু ডবা চবা বাজি গৈছে ডুম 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 কৃষ্ণ দেই হা এইবিলাক অলপ নিয়ম আছে এই বঢ়িয়া বঢ়িয়া অ' আমাকো দিব দেই কৃষ্ণ পাছ পাছ খাওঁ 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 চেনি অকণ সৰহকৈ দি দিয়ক গুল্লি অকণমান নিলো আৰু দেই খাই লোৱা খাই লোৱা খোৱা আজি খোৱা দিন পৰিছে আৰু আজি খোৱা দিন পৰিছে আৰু আমাৰ ভাগত এইবিলাকে পৰিব দেখিছে নাই লোকক খুৱাই দিছে আমি নিজেই খাব লাগিব উপায় নাই ভাগ্য বিয়া বিয়াহে লাগিছে দেখোন
Wait, wait, wait. Iman kan nggua mi amal naik ya bu. Hah? Ah, ekdom moro moro tau. Bondoi kan di sini ada. Itu missing orang kita tu deh. Ah, boria boria. মই বিশেষ ইমান নিয়ম সিমৰ কথা না জানো আৰু আপোনালোকে চাই লক ৰংটো কেনেকুৱা হৈছে লব গাখিৰ গটে হৈছে আৰু বাকি এফালে একদম পুৱালি ব্যস্ত মোবাইল টিপা ও তোমাৰ সুখৰ কাজল ও ঘৰে জানোই পাগল ৰাতি ৰাতি ভাবি ভাবি নিকাগাহে আৰু এফালে আমাৰ চিত্ৰদা আৰু লগত কোনবা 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 নিউটন শান্তি আৰু দাদাজন নামটো কি আছিলে পাহৰি আহি যাবলৈ ৰেডি হৈ গৈছে ৰাস্তাত এখন ভিডিঅ' দিয়া হৈছে আৰু বাৰ্থডে বুলি ত' বাই বাই জয় অসম